অসম আৰক্ষী কি কৰি আছে এতিয়ালৈকে? এটা দায়িত্ব থকা চৰকাৰ হলেহেঁতেন আৰু আজি সেই মানুহক আমি বিচাৰোঁ, সেই মানুহক এক দিন এক ঘণ্টাৰ ভিতৰত ধৰিব লাগে। আৰু যদি তেওঁলোকে ধৰিব নোৱাৰে তেতিয়া আমি ইয়াত কিবা এটা ৰাজনৈতিক ষড়যন্ত্ৰ আছে, আমি সেইটো বিশ্বাস আমি বিচাৰোঁ যিহেতু ভিডিঅ' আছে, আজিতো গোটেই ডিজিটেল অডিঅ' এনালাইচিছ গোটেই তাত চি আই এছ এফ এপৰ্টৰ অথৰিটি কি কৰি আছিলে, চি চি টিভি কেমেৰা কিয় ধৰা পৰা নাই? ইমান মই ভাবোঁ অসমৰ আৰক্ষী পাৰে, অসমৰ আৰক্ষী যদি নিৰ্দেশ দিয়া যায় গৃহ বিভাগে, যদি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নিৰ্দেশ দিয়ে এক ঘণ্টাৰ ভিতৰত ধৰিব পাৰে। আৰু যদি নিৰ্দেশ নিদিয়ে তেতিয়া আপুনি মানুহজন ধৰা নাপাব, ভিডিঅ'টো হৈ চলি থাকিব। মই কৈছোঁ আগতে ৰাজনৈতিক উদ্দেশ্যৰ পিছত মানুহটো কিয় ধৰিব পৰা নাই? ভিডিঅ' যে চাৰ্কুলেট হৈ আছে, ভিডিঅ' আজি যে ভাইৰেল হৈ আছে, মানুহৰ নামটো কিয় ভাইৰেল হোৱা নাই? মইতো বিচাৰোঁ আজি যদি এক ঘণ্টাৰ ভিতৰত তেওঁলোকে ধৰিব নোৱাৰে তেতিয়া লগে লগে স্থানীয় যিসকল পুলিচ আৰক্ষী তেওঁলোকক ছাছপেণ্ড কৰিব লাগে, তেওঁলোকৰ নাম ভাইৰেল কৰক। চিচিটিভি কেমেৰা ক'ত আছিলে, অডিঅ' চিচিটিভি কেমেৰা কিয় আমি উৰিব পৰা নাই, তেওঁলোকৰ ওপৰত একশ্যন কৰক। তো আমি এইখিনি আমি কাম যদি যিহেতু মই প্ৰথমবাৰ আকৌ কৈছোঁ কি কোনো ভাৰতীয় নাগৰিক অসমৰ নাগৰিক পাকিস্তান জিন্দাবাদ নকয়, আমি গৰিহণা দিছোঁ। আৰু আমি বিচাৰোঁ কি এনেকুৱা এটা মিষ্টিভিয়াছ মানুহ, মিষ্টিভিয়াছ এলিমেণ্ট যি আমাৰ সমাজৰ ভিতৰত সংঘাত সৃষ্টি কৰিবলৈ বিচাৰিছে, তেওঁলোকে লগে লগে পুলিচক ধৰিব লাগে, নহ'লে পুলিচক স্থানীয় পুলিচক ছাছপেণ্ড কৰক।